নমস্কার, আজি তেজপুৰ অঞ্চলৰ কলিবাৰীৰ এটি টিলাৰ বিষয়ে জনাব বিচাৰিছোঁ কিছু কথা। টিলাটো সৰু হ'লেও ইয়াৰ এটা ইতিহাস নথকা নহয়। এই টিলাটোত ডক্টৰ ভূপেন হাজৰিকাদেৱে যেতিয়া এটা চিক পিক বিজুলী চিনেমাখনৰ শ্বুটিং চলি আছিলে, চিনেমাখনৰ শ্বুটিং আমাৰ ইয়াৰ এই টিলাটোৰ ওচৰতে থকা ব্ৰহ্মপুত্ৰ নদীৰ পাৰত হৈছিলে, আৰু তেখেতে তেতিয়া তেওঁৰ লগৰ এজন সংগীৰ লগত বহি এই টিলাতেই, ৰঙাগড়া টিলাতেই, ৰঙাগড়াত বহি তেখেতে অসমীয়া সংগীত জগতৰ এটি খুব জনপ্ৰিয় গীত ৰচনা কৰিছিল। সেইটো হৈছে কহুৱা বন মোৰ অশান্ত মন। সেই গীতটো ইয়াতেই তেখেতে ৰচনা কৰিছিল বুলি আমি বিভিন্ন সময়ত বিভিন্নজনৰ লেখাৰ পৰা গম পাইছোঁ। আৰু 1959 যেতিয়া তেওঁ এই গীতটো লিখিছিল, আৰু এই গীতটোৱে পিছত তেওঁ পুৱতি নিশাৰ নামৰ চিনেমাখনত সেই গীতটো সংযোজন কৰিছিল এই ৰঙাগড়াতে। আগতে গোটেই পাহাৰটোৰ এই যে এই অংশটো খহি গৈছিল আৰু ইয়াত ৰঙা হৈ আছিল, কিয়নো ৰঙা মাটিৰে গঢ়া এইটো এটা গঠিত হোৱা এটা পাহাৰ, সেইবাবে এই পাহাৰটোৰ, বা এইটো পাহাৰ বুলি ঠিক ক'ব নোৱাৰি কাৰণ ইমান ডাঙৰো নহয়, সেইকাৰণে এই টিলাটোৰ নাম স্থানীয় লোকসকলে ৰাখিছিলে ৰঙাগড়া টিলা বা ৰঙাগড়া পাহাৰ। এতিয়া ইয়াত কিছুমান গছ গছনি গজিছে, এতিয়া সেউজীয়াকৰণ কৰা হৈছে, বিভিন্ন সময়ত বিভিন্নজনে আহি ইয়াত গছপুলি ৰোৱাৰ কাৰণে চেষ্টা কৰিছে। এই টিলাটো বিভিন্ন সময়ত বিভিন্নজনে, কোনোবাই হয়তো ব্যক্তিগতভাৱে বা ৰাজহুৱাভাৱে এই টিলাটো অধিকাৰ কৰিবলৈ চেষ্টা চলাই আহিছিলে। আৰু তাৰ লগতে জড়িত এটা কাহিনী মই আপোনালোকক এই ভিডিঅ'টিৰ মাধ্যমেৰে জনাব বিচাৰিছোঁ। আমাৰ ঘৰটো এই টিলাটোৰ একেবাৰে ওচৰতে, আপোনালোকে দেখিব এইটো আমাৰ ঘৰ, এটা আসাম টাইপৰ ঘৰ আছিলে, ভালকৈ এতিয়া গছৰ কাৰণে ধৰিব পৰা নাই, এটা আসাম টাইপৰ ঘৰ এটা আমাৰ দেউতাই ইয়াতে 1980 বনাইছিলে ঘৰটো। আৰু তেতিয়া এই জেগাটো একে জৰাজীৰ্ণ আছিলে, গোটেই পাহাৰ আছিলে আৰু এইফালে পথাৰ আছিলে, ধাননি আছিল, এনেকুৱা এটা পৰিৱেশ আছিলে। ঘৰ হিচাপত আমাৰটোৱে আছিলে। 1984 আমি ইয়ালৈ আহিলোঁ, 84 পৰা আমি ইয়াত আছোঁ। ইয়াত তেতিয়া ওচৰে পাঁজৰে মানুহ নাছিলে, এই টিলাটো আছিলে। এই টিলাটোত এজন ব্যক্তিয়ে ব্যক্তিগতভাৱে ইয়াত এটা ফেলাইল ফেক্টৰী খুলি পেলাই ব্যক্তিগতকৰণ কৰিব বিচাৰিছিলে, আৰু তেতিয়া আমাৰ উদ্যোগ মন্ত্ৰী আছিলে মাননীয় বিজিত শইকীয়াদেৱ। আৰু বিজিত শইকীয়াদেৱ মোৰ পিতৃ স্বৰ্গীয় যতীন হাজৰিকাদেৱৰ খুব ভাল বন্ধু আছিলে। যেতিয়া আমাৰ দেউতাই গম পালে যে ইয়াত এটা ফেনাইলৰ ফেক্টৰী খোলা হ'ব এই পাহাৰটো লৈ পেলাই, এই টিলাটো লৈ পেলাই আৰু ব্যক্তিগতকৰণ কৰা হ'ব তাক, তেতিয়া তেওঁ লগে লগে বিজিত শইকীয়াদেৱলৈ অনুৰোধ জনালে যে এনেকুৱা এটা ফেনাইল ফেক্টৰী এনেকুৱা এটা জেগাত খোলাটো উচিত নহয়, কাৰণ ওচৰতে পথাৰ আছে, ধাননি পথাৰ আছে, ফেনাইলৰ যিবিলাক সেই প্ৰদূষণবিলাক থাকিব বা বেয়া যিবিলাক মানে ৰ মেটেৰিয়েল ইউজ হ'ব বা তাৰ যিবিলাক বেয়া পদাৰ্থ সেইবিলাক পথাৰত পেলাই দিলে খেতি পথাৰ নহ'ব। সেইকাৰণে তেখেতক অনুৰোধ কৰাৰ লগে লগে, যিহেতু যতীন হাজৰিকাদেৱৰ বন্ধু আছিল মাননীয় বিজিত শইকীয়া ডাঙৰীয়া, তেওঁ লগে লগে এই যিটো ফেনাইলৰ ফেক্টৰী আছিলে তাৰ সেইটো বন্ধ কৰাই দিলে। বন্ধ কৰাৰ পাছত ঠিকেই হ'ল, অৱশ্যে আমি ওচৰীয়া যিখন গাঁও আছিলে, গাঁওখনৰ যিসকল লোক এই ফেনাইল ফেক্টৰীটোৰ লগত জড়িত আছিলে তেওঁলোকৰ আমি ৰোষৰ বলি হ'বলগীয়া হৈছিলে। তেওঁলোকে আহি আমাৰ ঘৰ ঘেৰাও কৰিছিলে, মোৰ মনত আছে, মই তেতিয়া ক্লাছ 5-6 পঢ়ি আছিলোঁ, গোটেই ঘৰটো ঘেৰাও কৰিছিলে আৰু কৈছিলে যে আপোনালোকে এজন অসমীয়া ব্যৱসায়ী এনেকৈ এটা ফেনাইল ফেক্টৰী খুলিবলৈ বিচাৰিছে, আপোনালোকে বন্ধ কৰি দিছে। আচলতে তেনেকুৱা কথা নহয় যে ফেনাইল ফেক্টৰীটো আচলতে এনেকুৱা জেগাত, মানে যিকোনো ব্যক্তিয়ে যদি খুলিবলৈ বিচাৰে আচলতে খুলিবলৈ দিয়াটো উচিত নহয়। তাৰপিছত টিলাটো ঠিক এনেদৰে পৰি আছে, পৰিত্যক্ত হিচাপত, ইয়াত কোনো ধৰণৰ গছ গছনি ৰোৱাও হোৱা নাছিলে, নিজে নিজে যিবিলাক গছ গছনি হয় সেই গছ গছনিবিলাকেই ইয়াত ভৰি আছিলে আৰু খেৰ আছিলে। আমি তেতিয়া সৰুতে যেতিয়া বিহুঘৰ বনাওঁ, বিহুঘৰ বনাবৰ কাৰণে আমি এই টিলাটোলৈ আহি পেলাই খেৰ কাটিছিলোঁ। গোটেইখন অটব্য অৰণ্য আছিলে। 2015 এই যিটো টিলা, এই টিলাটো পলিউশ্যন কণ্ট্ৰল বোৰ্ডে ইয়াত এটা মিউজিয়াম খুলিবৰ বাবে তেওঁলোকে এইটো অধিগ্ৰহণ কৰিব বিচাৰিলে। আৰু এই যে দেখিছে এইখিনি কাটি সমান কৰি থোৱা আছে, এই সমানটো আগতে এনেকুৱা সমান নাছিলে, ইয়াত বুলডেজাৰে আহি পেলাই এই গোটেই পাহাৰটো সমানকৈ কাটি ইয়াত এটা মিউজিয়াম খোলাৰ পৰিকল্পনা কৰিলে। কিন্তু স্থানীয় ৰাইজে যেতিয়া গম পালে যে ইয়াত এটা মিউজিয়াম হ'ব, কাৰণ আপোনালোকে আজিলৈকে দেখিছে যে তেজপুৰৰ যিমানবিলাক টিলা আছে বা সৰু সুৰা পাহাৰ আছে, সেই পাহাৰ টিলাবোৰ ব্যক্তিগতকৰণ কৰা হৈছে, নহ'লে
যিকোনো প্রকারে তাত মানে অফিসিয়ালি সেই বেলেগলে হস্তান্তরণ করার একটা প্রক্রিয়া চলি আছে। যেটা আমার স্থানীয় রাইজে গম পালে যে এই টিলাটিও তেনে ধরনের একটা কিনা হবল গই আছে, আপত্তি করলে বিশেষকৈ ইয়াত অগ্রিম ভূমিকা ললে সর্দার পুলিন ভট্টাচার্য ডাঙরিয়া আর শান্তনু বড়ুয়া ডাঙরিয়ায়ের ইনিশিয়েটিভত এই যে কাম আসে ইয়াত একটা মিউজিয়াম বনার সেই বন্ধ করা হল। অহা কাইলৈ 1 জুলাইৰ পৰা রাষ্ট্রীয় বন মহোৎসব, এই রাষ্ট্রীয় বন মহোৎসবর উপলক্ষে উদ্রুপণে ইয়াতে গছপুলি রোয়ার একটা কার্যসূচী হাতত লৈছে। আর আমি স্থানীয় রাইজ হিসাবে অসমীয়া ভাষা উন্নতি সাধিনী সভার তরফরপরা আমি সহযোগ করছো যাতে ইয়াত আমি সপ্তাহ জুড়ি গছ গছনি রুব পাৰোঁ। আর ইয়াত আমি ভাবিছো যে ফল মূলর গছপুলি রুম, ইয়াতে আম, জামু, লেটেকু, পনিয়াল এনেকুৱা ধরনের গছপুলি এই চারিওফালে রুই দিয়া হব। আর মাজত যে দেখিছে এই অংশটো ইয়াত আমি এবার চেষ্টাও করেছিল যে এজোপা ব্রড বট গছ, এজোপা ধুনিয়া বট গছ এজোপা যাতে আমি রুব পাৰোঁ। এজোপা বট গছ হলে সেই গছজোপারপরা বহুতো পক্ষী পক্ষীয়ে আহি পেলে তাত সেই গছজোপাত মানে বাহ লোব পাৰিব, সেইকাৰণে এজোপা বট গছের বড় দরকার আসে। এতিয়া অবশ্যই আমি বট গছের পুলি পোৱা নাই। আজি যদি কোনোবাই এই ভিডিওটো চাই আছে, কোনোবা সদাশয় ব্যক্তিয়ে যদি তেওঁলোকৰ ওচৰত বট গছর পুলি আছে আমার লগত যোগাযোগ করে এটা দিলে ভাল হয়। আমি ইয়াতে বট গছর পুলি এটা মাজত ঠিক মাজত রুই দিয়ার কথা ভাবিছো। দেখো চাওকচোন এই পাহাড়টোর এই টিলাটোর একটা সুন্দর পরিবেশ, চারিওফালে চাও সেউজিয়া হয়ে আছে আর সাইডতে আছে ব্রহ্মপুত্র নদী। আর আমি ভাবিছো যে ইয়ার চারিওফালে অহা কাইলৈৰপৰা এক সপ্তাহ জুড়ি আমি গছপুলি রোপণ করিম। ইয়াত উদ্রোপণ থাকিব, উদ্রোপণে গোটেইখিনি গছপুলি দিয়ার ব্যবস্থা করেছে আর আমি তেওঁলোকক সহযোগ করিম। আর এই ভিডিওটির মাধ্যমে মই উদ্রোপণের সস্তা শ্রীযুত হরেন্দ্র মরাণ ডাঙরিয়ালেকো ধন্যবাদ জ্ঞাপন করছো। অহা কাইলৈ আমি ইয়াতে সপ্তাহজোড়া কার্যসূচীরে বনানীকরণের একটা অনুষ্ঠান আরম্ভ করবলে আইছো। সকল রাইজর সহায় সহযোগিতা আমি সকল প্রকারে কামনা করছো। ধন্যবাদ।